47 দিনৰ অন্তত আজি শান্ত গাজা গুলি বৰহন নাই কোনো বন্দুকৰ গুলিৰ শব্দ নাই আকাশ মাৰ্গৰ পৰা কোনো ধৰণৰ বিস্ফোৰণৰ শব্দ নাই কিন্তু সেপা উত্তেজনা এতিয়াও সম্পূৰ্ণৰূপে বিৰাজ কৰিছে গাজাৰ চুকত গাজা আজি শান্ত হোৱাৰ কাৰণ হৈছে আজিৰ পৰা আৰম্ভ হ'ল চাৰিদিনীয়া যুদ্ধ বিৰতি চাৰিদিনীয়া যুদ্ধ বিৰতি আৰম্ভ হোৱাৰ লগে লগে গাজাৰ বিভিন্ন অঞ্চলৰ পৰা স্থানান্তৰিত হোৱা লোকসকল নিজৰ ঘৰলৈ ঘূৰি আহিছে কালি টোপোলা বান্ধি অন্য স্থানলৈ প্ৰাণৰ ভয় গৈছিল আৰু সেইসকল লোকেই নিজৰ ঘৰলৈ ঘূৰি অহাৰ এক অৱকাশ পাইছে চাৰিদিনৰ যুদ্ধ বিৰতিৰ চুক্তি দুই পক্ষৰ মাজত স্বাক্ষৰ হৈছে অৰ্থাৎ হামাজ আৰু ইজৰাইলৰ মাজত চুক্তি স্বাক্ষৰ হৈছে দুয়োটা পক্ষ যি চৰ্ত বান্ধি দিছিল সেই চৰ্তসমূহ আনটো পক্ষই মানি লৈছে আৰু চৰ্ত অনুসৰি আজিৰ দিনটোত 39 যুদ্ধ বন্দী ইজৰাইলে দিব লাগিব পেলেষ্টাইনৰ হাতত পতাব লাগিব হামাছৰ হাতত পতাব লাগিব ইয়াৰ বিপৰীতে হামাছে 13 বন্দী যি 13 লোকক অভিশপ্ত শনিবাৰটোত অক্টোবৰ 7 তাৰিখে বন্দী কৰি হামাছে লৈ আহিছিল সেই আকস্মিক আক্ৰমণটো কৰি সেইসকলক মুক্তি দিব লাগিব বন্দী কৰি লৈ আহিছিল 240 লোকক কিন্তু প্ৰতিদিনে 13-15 লোকক মুক্তি দিয়াৰ প্ৰতিশ্ৰুতি দিছে হামাছে আৰু এই চাৰিদিনৰ যুদ্ধ বিৰতি সম্প্ৰসাৰ হ'ব পাৰে যদিহে চাৰিদিনৰ পিছতো প্ৰতিদিনে 10 বন্দী লোকক হামাছে এৰি দিয়ে ইজৰাইলে কৈছে ইয়াক কিন্তু সাময়িক যুদ্ধ বিৰতি চাৰিদিনৰ অন্তত তেওঁলোকে পুনৰ আক্ৰমণ আৰম্ভ কৰিব ইজিপ্ত কাটাৰ আৰু মাৰ্কিন যুক্তৰাষ্ট্ৰৰ হস্তক্ষেপত এই চুক্তি সম্ভৱ হৈছে আৰু সমান্তৰালকৈ যিবোৰ ট্ৰাক অপেক্ষাৰত হৈ আছিল সীমান্ত ইজিপ্ত সীমান্ত আৰু ইজৰাইল সীমান্তত গাজাত প্ৰৱেশ কৰিবলৈ সেই ট্ৰাকসমূহে গাজাত প্ৰৱেশ কৰিছে এই ট্ৰাকসমূহত আছে মানৱীয় সাহায্য সাহায্য সামগ্ৰী অৰ্থাৎ যুদ্ধত আবদ্ধ হৈ থকা লোকসকলে এতিয়া কিছু সকাহ পাব কিছু সাহায্য সামগ্ৰী পাব ঔষধৰ ৰূপত খাদ্যৰ ৰূপত পানীৰ ৰূপত কিছু সাহায্য সামগ্ৰী পাবলৈ যদিহে দুয়োটা পক্ষই সঠিক আচৰণ কৰে এই যি চাৰিদিনীয়া যুদ্ধ বিৰতি এই যুদ্ধ বিৰতি অনিৰ্দিষ্টকাললৈ সম্প্ৰসাৰ হোৱাৰ কোনো সম্ভাৱনা আছে ৪৭ দিনৰ অন্তত আজি শান্ত গাজা গুলি বৰ্ষণ নাই কোনো বন্দুকৰ গুলিৰ শব্দ নাই আকাশ মাৰ্গৰ পৰা কোনো ধৰণৰ বিস্ফোৰণৰ শব্দ নাই কিন্তু চেপা উত্তেজনা এতিয়াও সম্পূৰ্ণৰূপে বিৰাজ কৰিছে গাজাৰ চুকত গাজা আজি শান্ত হোৱাৰ কাৰণ হৈছে আজিৰ পৰা আৰম্ভ হ'ল চাৰিদিনীয়া যুদ্ধ বিৰতি চাৰিদিনীয়া যুদ্ধ বিৰতি আৰম্ভ হোৱাৰ লগে লগে গাজাৰ বিভিন্ন অঞ্চলৰ পৰা স্থানান্তৰিত হোৱা লোকসকল নিজৰ ঘৰলৈ ঘূৰি আহিছে কালি টোপোলা বান্ধি অন্য স্থানলৈ প্ৰাণৰ ভয় গৈছিল আৰু সেইসকল লোকেই নিজৰ ঘৰলৈ ঘূৰি অহাৰ এক অৱকাশ পাইছে চাৰিদিনৰ যুদ্ধ বিৰতিৰ চুক্তি দুই পক্ষৰ মাজত স্বাক্ষৰ হৈছে অৰ্থাৎ হামাজ আৰু ইজৰাইলৰ মাজত চুক্তি স্বাক্ষৰ হৈছে দুয়োটা পক্ষ যি চৰ্ত বান্ধি দিছিল সেই চৰ্তসমূহ আনটো পক্ষই মানি লৈছে আৰু চৰ্ত অনুসৰি আজিৰ দিনটোত 39 যুদ্ধ বন্দী ইজৰাইলে দিব লাগিব পেলেষ্টাইনৰ হাতত পতাব লাগিব হামাছৰ হাতত পতাব লাগিব ইয়াৰ বিপৰীতে হামাছে 13 বন্দী যি 13 লোকক অভিশপ্ত শনিবাৰটোত অক্টোবৰ 7 তাৰিখে বন্দী কৰি হামাছে লৈ আহিছিল সেই আকস্মিক আক্ৰমণটো কৰি সেইসকলক মুক্তি দিব লাগিব বন্দী কৰি লৈ আহিছিল 240 লোকক কিন্তু প্ৰতিদিনে 13-15 লোকক মুক্তি দিয়াৰ প্ৰতিশ্ৰুতি দিছে হামাছে আৰু এই চাৰিদিনৰ যুদ্ধ বিৰতি সম্প্ৰসাৰ হ'ব পাৰে যদিহে চাৰিদিনৰ পিছতো প্ৰতিদিনে 10 বন্দী লোকক হামাছে এৰি দিয়ে ইজৰাইলে কৈছে ইয়াক কিন্তু সাময়িক যুদ্ধ বিৰতি চাৰিদিনৰ অন্তত তেওঁলোকে পুনৰ আক্ৰমণ আৰম্ভ কৰিব ইজিপ্ত কাটাৰ আৰু মাৰ্কিন যুক্তৰাষ্ট্ৰৰ হস্তক্ষেপত এই চুক্তি সম্ভৱ হৈছে আৰু সমান্তৰালকৈ যিবোৰ ট্ৰাক অপেক্ষাৰত হৈ আছিল সীমান্ত ইজিপ্ত সীমান্ত আৰু ইজৰাইল সীমান্তত গাজাত প্ৰৱেশ কৰিবলৈ সেই ট্ৰাকসমূহে গাজাত প্ৰৱেশ কৰিছে এই ট্ৰাকসমূহত আছে মানৱীয় সাহায্য সাহায্য সামগ্ৰী অৰ্থাৎ যুদ্ধত আবদ্ধ হৈ থকা লোকসকলে এতিয়া কিছু সকাহ পাব কিছু সাহায্য সামগ্ৰী পাব ঔষধৰ ৰূপত খাদ্যৰ ৰূপত পানীৰ ৰূপত কিছু সাহায্য সামগ্ৰী পাবলৈ যদিহে দুয়োটা পক্ষই সঠিক আচৰণ কৰে এই যি চাৰিদিনীয়া যুদ্ধ বিৰতি এই যুদ্ধ বিৰতি অনিৰ্দিষ্টকাললৈ সম্প্ৰসাৰ হোৱাৰ কোনো সম্ভাৱনা